সঁচাৰ্থত ক'বলৈ গ'লে এই যি জনস্বাস্থ্য কাৰিকৰী বিভাগ, এই বিভাগটো যদিও জনস্বাস্থ্যৰ বাবেই চৰকাৰে ব্যৱস্থা কৰিছে, কিন্তুতো প্ৰকৃতাৰ্থত জনস্বাস্থ্য বা জনহিতৰ বাবে এই বিভাগটো কাৰ্যকৰী ৰূপত আমি ৰূপায়ণ হোৱা দেখা নাই। বিশুদ্ধ খোৱাপানীৰ ক্ষেত্ৰত আজি ৰাইজে এটোপা পানীৰ বাবে কেনেকুৱা ধৰণৰ হাহাকাৰ কৰিবলগীয়া হৈছে। আমাৰ এই অঞ্চলত তেখেতসকলে কি কয় আমি নাজানো, বহুতৰ অৱশ্যে পানীৰ অৱস্থা ভাল নহয়, গতিকে এই বিশুদ্ধ খোৱাপানীটোপাৰ ক্ষেত্ৰত যে চৰকাৰে কিবা ব্যৱস্থা লৈছে বুলি আমি নাভাবোঁ। ককুৱাতলিত 2010 বৰ্ষত বিশুদ্ধ খোৱাপানী আঁচনি যি যোগান চৰকাৰৰ ফালৰ পৰা ধৰা হৈছিল, যে আজি স্থাপিত হৈছিল, তাৰপিছতো কিন্তু ককুৱাতলিবাসী ৰাইজৰ লগতে ইয়াৰ ওচৰ অঞ্চলৰ ৰাইজে বিশুদ্ধ খোৱাপানী যোগান আঁচনিৰ পৰা সম্পূৰ্ণভাৱে উপকৃত হ'ব পৰা নাই। এই ক্ষেত্ৰত চৰকাৰে কিন্তু তেখেতৰ ব্যয়াগম বিভাগটোৱে, জলসিঞ্চন বিভাগটোৱে, কিন্তু ইয়াত কৰ্মচাৰীসকল লগতে যি ইয়াত কামত জড়িত ব্যক্তিসকলক কিন্তু এই ক্ষেত্ৰত চৰকাৰে ভেকু ভাওনা ইয়াত প্ৰদৰ্শন কৰিছে। সেয়েহে আমি সদৌ তিনিচুকীয়া জিলা ছাত্ৰসন্থাৰ পৰা আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰেই বিশুদ্ধ খোৱাপানী যাতে ৰাইজক প্ৰদান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। যদি অতি শীঘ্ৰে চৰকাৰে যদি বিশুদ্ধ খোৱাপানী যদি যোগান নধৰে, অন্যথা আমি জলসিঞ্চন বিভাগৰ বিৰুদ্ধে আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। লগতে এই ক্ষেত্ৰত যিসকল চৰকাৰী বিষয়া আমি জড়িত হৈ আছে, তেখেতসকলেও যাতে নিজৰ গাত যদি নিজৰ অসমীয়া গাত তেজ আছে, তেখেতসকলে এই অঞ্চলৰ, কিয়নো গোটেইখিনি খিলঞ্জীয়া মানুহ হয়, সেই খিলঞ্জীয়া মানুহৰ প্ৰতি লক্ষ্য ৰাখি তেখেতসকলে বিশুদ্ধ খোৱাপানী আঁচনি যোগান ধৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ।